আজৰ দিনটোৰ অন্যতম গুৰুত্বপূৰ্ণ খবৰ বুলি কব লাগিব কিয়নো সুমি তাৰ্কিকক বিচাৰি বৰ্তমান আৰক্ষীৰ অভিযান অব্যাহত আছে আৰু সেই সন্দৰ্ভত বিশদ তথ্য শেহতীয়া তথ্য আমি লাভ কৰিছো শীঘ্ৰে আৰক্ষীৰ জালত পৰিব পলাতক সুমি তাৰ্কিক আঠটা দিনে পলায়ন কৰি থকা সুমি তাৰ্কিকৰ অতি শীঘ্ৰে ওলাব সন্ধান শেহতীয়া তথ্য আমাৰ হাতত কি আছে বিশদভাৱে জনাই যাম আমি জনাইছো এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং শীঘ্ৰে আৰক্ষীৰ জালত পৰিব পলাতক সুমি আৰু তাৰ্কিক বৰা আঠটা দিনে পলায়ন কৰি থকা সুমি তাৰ্কিকৰ সন্ধান ওলাব সুমিৰ স্বামী তাৰ্কিকৰ ঘনিষ্ঠ যুৱক ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে আৰু সুমি তাৰ্কিকৰে যোগাযোগ ৰক্ষা কৰা দুই যুৱক ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে আমি ইতিমধ্যে উল্লেখ কৰিছো সুমি তাৰ্কিকক বিচাৰি বৰ্তমান অসম আৰক্ষীৰ অভিযান তীব্ৰতৰ হৈ উঠিছে শোভানৰ ঘৰত বিগত সপ্তাহত আশ্ৰয় লৈছিলে সুমি আৰু তাৰ্কিকে শেহতীয়া খবৰ আৰু 2026ৰ পৰা তাৰ্কিকৰ সহযোগী হিচাপে কাম কৰি আছিলে শোভনে আমি ইতিমধ্যে উল্লেখ কৰিছো 2016ৰ পৰা আৰু শোভন জ্যোতিৰ পাছতে মিলনপুৰৰ চন্দন নাথ নামৰ যুৱকক ইতিমধ্যে আটক কৰা হৈছে আজি চি আই ডিয়ে গুৱাহাটীলৈ তলব কৰিছে শোভন জ্যোতিক দুই যুৱকক জেৰাত সুমি তাৰ্কিকৰ সন্ধান লাভৰ পূৰ্ণ সম্ভাৱনা আছে অতি শীঘ্ৰেই জালত পৰিব সুমি আৰু তাৰ্কিক বৰা শীঘ্ৰেই আৰক্ষীৰ জালত পৰাৰ এক প্ৰকাৰ সম্ভাৱনা এতিয়া সুমি তাৰ্কিকৰ উল্লেখ কৰিব বিচাৰিম যে মাজে মাজে মোবাইল ফোনো কিন্তু অন কৰিছে সুমি বৰাই কিন্তু সুমি বৰাৰ লোকেশ্যন কিন্তু এই পৰ্যন্ত ট্ৰেক কৰিবলৈ সক্ষম হোৱা নাই এবাৰ যদি মেঘালয় দেখুৱাইছে আন ক'ৰবাত আকৌ গুৱাহাটী দেখুৱাইছে গতিকে এক প্ৰকাৰ বিভ্ৰান্তিকৰ বৰ্তমান পৰিস্থিতিৰ সৃষ্টি হৈছে সুমিৰ স্বামী তাৰ্কিক আৰু সুমিৰ স্বামী তাৰ্কিকৰ সৈতে যোগাযোগ ৰক্ষা কৰা দুজনকৈ যুৱক ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে আৰু অতি শীঘ্ৰেই আৰক্ষীৰ জালত পৰিব সুমি আৰু তাৰ্কিক বৰা আঠটা দিন ইতিমধ্যে উকলিছে আৰু আঠটা দিন ধৰি এনেধৰণে পলায়ন কৰি থকা সুমি তাৰ্কিক এতিয়া জালত পৰাৰ পূৰ্ণ সম্ভাৱনা কিয়নো সুমিৰ স্বামী তাৰ্কিকৰ দুই ঘনিষ্ঠ যুৱক ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে বোকাখাটৰ লতাবাৰীৰ শোভানজ্যোতি কুৰ্মী আৰু শোভানজ্যোতি কুৰ্মী নামৰ এজন যুৱক ইতিমধ্যে আটক হৈছে আৰু শোভানৰ ঘৰত বিগত সপ্তাহত সুমি আৰু তাৰ্কিকে লৈছিলে আশ্ৰয় 2016ৰ পৰা তাৰ্কিকৰ সহযোগী হিচাপে কাম কৰি আহিছে শোভানে আৰু শোভানজ্যোতিৰ পাছতে মিলনপুৰৰ চন্দন নাথ নামৰ যুৱককো ইতিমধ্যেই আটক কৰা হৈছে আজি চি আই ডিয়ে গুৱাহাটীলৈ তলব কৰিছে শোভানজ্যোতি সুমি আৰু তাৰ্কিকক বিচাৰি বৰ্তমান অভিযান অব্যাহত জোৰদাৰ চলিছে দুই যুৱকক জেৰাত সুমি তাৰ্কিকৰ সন্ধান লাভৰ পূৰ্ণ সম্ভাৱনা আছে আৰু শীঘ্ৰেই আৰক্ষীৰ হয়তো জালত পৰিব পাৰে সুমি আৰু তাৰ্কিক বৰা পলাতক সুমি আৰু তাৰ্কিকক বিচাৰি এতিয়া আৰক্ষীৰ তীব্ৰতৰ অভিযান চলি আছে কেতিয়াবা পাহাৰলৈ গুচি যাবলৈ মন যায় বুলি কোৱা সুমিয়ে সঁচাকৈ আশ্ৰয় ল'লেগৈ নেকি পাহাৰত সেয়াও বিভিন্নজনৰ মনত প্ৰশ্ন কোনে আচলতে কি পথেৰে কেনেকৈ আচলতে তেওঁলোক বিভিন্ন প্ৰান্তলৈ যাবলৈ পালে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ ক'ৰবাত বিভিন্নজনে কৈছে মেঘালয় আন ক'ৰবাত আকৌ কৈছে নেপালৰ পখুৰা গতিকে এটা এক প্ৰকাৰ বিভিন্ন ধৰণে কিন্তু তেওঁলোকে বৰ্তমান কৌশল কৰি এনেধৰণেই কিন্তু আচলতে দেখিবলৈ পোৱা গৈছে তেওঁলোকৰ কিন্তু যি ডেষ্টিনেশ্যন পলায়ন কিন্তু অব্যাহত ৰাখিছে নেপালত এতিয়া সুমি আৰু তাৰ্কিকে এক প্ৰকাৰ থকা বুলিও বিভিন্নজনে সামাজিক মাধ্যমত অভিযোগ তুলিছে উল্লেখ কৰিছোঁ যে কলা ৰঙৰ এখন ফৰ্চুনাৰ বাহনেৰে আচলতে নেপাললৈ সুমি আৰু তাৰ্কিক ৰাওনা হোৱাৰ খবৰ সামাজিক মাধ্যমত প্ৰকাশ পাইছিলে মাজতে আকৌ খবৰ এনেধৰণৰো আহিলে যে মেঘালয়ত আচলতে সুমি আৰু তাৰ্কিকে আশ্ৰয় লৈ আছে কিন্তু শেহতীয়াকৈ আমি উল্লেখ কৰিব বিচাৰিম সুমি আৰু তাৰ্কিকক বিচাৰি আচলতে আঠটা দিনে যেনেধৰণে অসম আৰক্ষীৰ অভিযান চলিলে আৰু অৱশেষত এই সুমি তাৰ্কিকৰ আচলতে যি দুই ঘনিষ্ঠ অৰ্থাৎ শোভানজ্যোতি আৰু চন্দন নাথ এই দুই যুৱক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে দুই যুৱকক জেৰাৰ অন্তত হয়তো পোহৰলৈ আহিব আচলতে সুমি আৰু তাৰ্কিক ক'ত বৰ্তমান দুয়োটাই লুকাই আছে কিয়নো আঠটা দিনে তেওঁলোকে কিন্তু লুকাই থকাৰ এই যি পৰ্ব কিন্তু খুব সুন্দৰকৈ কৰি গৈছে কিন্তু বৰ্তমান আচলতে তেওঁলোকৰ এক প্ৰকাৰ সময় উকলি অহা বুলি ক'ব লাগিব 2016ৰ পৰা তাৰ্কিকৰ সহযোগী হিচাপে কাম কৰা শোভান আৰু লগতে মিলনপুৰৰ চন্দন নাথ ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে সুমি আৰু তাৰ্কিকৰ আচলতে যি খবৰ তেওঁলোকে ক'ত লুকাই আছে ক'ত আত্মগোপন কৰি আছে তেওঁলোক ক'লৈ গৈছে
এনে ধৰণৰ কিন্তু বিভিন্ন খবৰ আজি আসলে পোহৰলৈ অহাৰ সম্ভাৱনা সিআইডি ইতিমধ্যে তলব কৰিছে দুই যুৱকক জেৰাৰ অন্তত সুমি তাৰ্কিকৰ কিন্তু সন্ধান লাভৰ পূৰ্ণ সম্ভাৱনা আছে শীঘ্ৰে আৰক্ষীৰ জালত পৰিব সুমি আৰু তাৰ্কিক বৰা মন্তব্য আছে মন্তব্য আগবঢ়াইছো আপোনাৰ মোৰ ভাইটিক মানে লৈ আহিছিলে আপোনাৰ কোনো গম নোপোৱাকৈ মানে ঘৰত কোনো ৰাতি প্ৰায় 11 বজাতে লৈ আহিছে আপোনাৰ 11 বজাত আহিছে মানে ৰাস্তাৰ পৰা ঘৰৰ পৰা মানে ঘৰৰ ওচৰৰ পৰাই লৈ গুচি আহিছে ধৰি আনিছে কিয় আনিছো বুলি কৈছে কিয় আনিছে মানে কিবা আপোনাৰ তাৰ্কিক বৰা আৰু সুমি বৰা মানে কিবা লগত মানে এনেকৈ কাম কৰিছিলে মোৰ ভাইটি মানে ফটোগ্ৰাফাৰ হয় আপোনাৰ এজন আপোনাৰ সেইটো বিষয়ে আপোনাৰ বিষয়ে সোধপোছ কৰিবলৈ ঘৰ লৈ আহিছে কিন্তু আমিতো কিবা প্ৰথমে ইনফৰ্ম কৰিব লাগে ন আপোনাৰ ঘৰত মানে হেৰি কৰিব লাগে ঘৰ নাই জনোৱা নজনোৱাকৈ আনিছে আপোনাৰ এজন ফটোগ্ৰাফাৰ চন্দ্ৰত নাথ বুলি তেওঁ ফটোগ্ৰাফীৰ লগত জড়িত ফটোগ্ৰাফীৰ লগত জড়িত তেনেকৈ চাগে তেওঁ কাৰণ তাৰ্কিক বৰাও ফটোগ্ৰাফীৰ লগত জড়িত গতিকে তেওঁক সোধপোছ কৰিবলৈ কালি 12:30 বজাত উঠাই আনিছে বুলি গম পাইছোঁ।